disposable Akhil Gogoi. Congress or Babe, disposable glass niki Akhil Gogoi. Bhupen Bora disposable glass order, bebohar korile niki Akhil Gogoi. Use and throw formula bebohar hol niki Akhil Gogoi. Akhil Gogoi le Bhupen Borar potrar pisote, bohutor monote udoy hoise, etai prosno. Akhil Gogoi bebohar kori doliai dibo bisarise niki Bhupen Bora. হয়তো সমাপ্ত লোকসভা নির্বাচনত বিরোধীৰ এটাও ভোট যাতে বিভাজন নহয় আৰু এটা সমষ্টিত এগৰাকী যাতে বিৰোধী প্ৰাৰ্থী প্ৰক্ষেপ হয় তাৰ বাবে গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিছিল ৰাইজৰ দলৰ সভাপতি তথা শিবহাগৰৰ বিধায়ক অখিল গগৈ নিৰ্বাচনৰ পূৰ্বৰে পৰা শিবহাগৰৰ বিধায়ক অখিল গগৈ নিজৰ সমষ্টিৰ লগতে উজনিৰ আটাইকেইটা সমষ্টিৰ প্ৰচাৰত ব্যস্ত আছিল বিধায়ক গৰাকী বিশেষকৈ জোৰহাট সমষ্টিৰ প্ৰাৰ্থী গৌৰৱ গগৈৰ নিৰ্বাচনী প্ৰচাৰত দিনে নিশাই ব্যস্ত অখিল গগৈ Dibrugarh Homosti Rohom Jatiya Porikador Hobapoti, Nurinjuti Gogoi Pakyotu, Solaisil Jordar Prosar. Duta Luko Hobha Homosti, Akhil Gogoi Hotadik Horu Dangar Hobhat, Onkoluisil. Imane Nohoi, Ditya Porjat, Noga Luko Hobha Homosti, Honkyaloku Vot Jate Bibhajan Nohoi, Darbabe Akhil Gogoi Prosar Solaisil. Tritiya Porjat, Othaun Tim Porjat, Guwahati Lokote, Aru Dhuburi Luko Hobha Homosti, Congress Party Mira Borthakur Aru Rokibul Hussein or Hoyu, Prosar Kurisil, Akhil Gogoi. Nirbason or Homoya Dehe Kehe Prosar of Loga, Egoraki Akhil Gogoi Etia, Elagi War Potot, Biruti Okot. Biruti Okor, Mul Dol, Congress of Bhul Kruti Homalosona Kora Babe, Etia Bhupen Bora Rokot Purise, Akhil Gogoi. Congress Dollar Kamkazok Loi Montabio Nokoribolo, Akhil Gogoi Hokyo Nidise, Bhupen Bora. অন্যথা কংগ্রেস দলে অখিলৰ বিৰুদ্ধে ব্যৱস্থা লবলৈ বাধ্য হ'ব বুলিও দিলে লিখিত ধমকি অখিল গগৈ ডাঙৰিয়ালে পত্ৰ এখন আজি ৰাতিপুৱা লিখিবলগীয়া হোৱাটো মোৰ কাৰণে বা মোৰ দলৰ কাৰণে মই সৌভাগ্য বুলি ভবা নাই দুষ্টি দুষ্পনি দুইটাই পিয়ৰ হ'ব লাগে পাছত চাওঁ তেখেতে কি কয় কোনবাইখিনি কিবা বাধা আহিছে নেকি ঐক্যমন্থত কিবা বাধা দিব নেকি মই যিখিনি চাওক মই ৰাতিপুৱা যেতিয়া মোবাইলটো খুলিছোঁ এতিয়া মোৰ দলৰ নেতা কৰ্মীৰ যিবিলাক প্ৰতিক্ৰিয়া তেখেতৰ সংবাদ মাধ্যমৰ আগত ৰাজুৱাকে আমাৰ দলৰ বিৰুদ্ধে কোৱা কথাখিনি সন্দৰ্ভত এতিয়া সভাপতি হিচাপে এইটো মোৰ নৈতিক দায়িত্ব যে মোৰ দলৰ নেতা কৰ্মীয়ে যেতিয়া অসন্তুষ্ট হ'ব ক্ষোভিত হ'ব সেইখিনিক মই প্ৰতিনিধিত্ব কৰিবলৈ বাধ্য এতিয়া তেখেতে কি ভাবিছে তেখেতে ক'ব কংগ্ৰেছৰ প্ৰাৰ্থীৰ বাবে নিৰ্বাচনৰ প্ৰচাৰ চলোৱাই নহয় অখিল গগৈৰ বিৰোধীৰ বিজয়ৰ বাবে এটা সমষ্টিটো প্ৰাৰ্থিত্ব নিদিও বুলি চূড়ান্ত ত্যাগ কৰিছিল নিৰ্বাচনত প্ৰশ্ন হৈছে বিৰোধী ঐক্য থাকিও এখনো আসন দাবী নকৰি সুপ্ৰিম স্যাক্ৰিফাইচ কৰা অখিল গগৈ ডিস্পজেবল গ্লাছৰ দৰে দলিয়াই দিব নেকি কংগ্ৰেছে বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট